মই মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজি ক্লাছ এইটৰ এটা ইম্পৰ্টেণ্ট পাঠ কম্বাচন এণ্ড ফ্লেম বা দহন আৰু শিক্ষা এই পাঠটোৰ দ্বিতীয় অংশ আলোচনা কৰিবলৈ লৈছোঁ প্ৰথম অংশত আমি কম্বাচন কাট বোলে কম্বাচন কেতিয়া সংঘটিত হয় এই বিষয়ে আলোচনা কৰিছিলোঁ এতিয়া আজি আমি পাঠটোত টাইপছ অফ কম্বাচন বা দ্ৰহণৰ প্ৰকাৰৰ বিষয়ে আলোচনা কৰিম কি কি প্ৰকাৰ দহন আছে এতিয়া আমি ইয়াত তিনি প্ৰকাৰ মূলতঃ দহন পাওঁ সেইটো হৈছে এক নম্বৰটো হৈছে ৰেপিড কম্বেশ্যন বা দ্ৰুত দহন দুই নম্বৰটো হৈছে স্পনটেনাছ কম্বেশ্যন বা স্বতঃস্ফোট দহন আৰু তিনি নম্বৰটো হৈছে এক্সপ্ল'চন বা বিস্ফোৰণ এক নম্বৰ নামটোৰ পৰা আমি বুজি পাইছোঁ ৰেপিড কম্বেশ্যন যিটোৱে কি বুজায় যে অতি দ্ৰুতভাৱে হোৱা দহন খুব খৰতকীয়াকৈ হোৱা দহন বুজিছে দুই নম্বৰটো হৈছে স্পণ্টেনিয়াছ স্পণ্টেনাছ শব্দটো হৈছে অৰ্থ হৈছে নিজে নিজে হোৱা বা স্বতঃস্ফুটৰ গতিকে এইটো কি বুজা যিটো দহন নিজে নিজে সংঘটিত হয় বাহিৰৰ পৰা আমি তাপ প্ৰয়োগ নকৰাকৈ এই নিজে নিজে যেতিয়া সংঘটিত হ'ব তেনেকুৱা দহনক কোৱা হ'ব স্পণ্টেনিয়াছ কম্বন বা স্বতঃস্ফুটৰ দহন তিনি নম্বৰটো হৈছে এক্সপ্ল'চন বা বিস্ফোৰণ আমি বুজি পাওঁ আৰু বিস্ফোৰণ মানে কি বোম ফুটোৱা ফটকা ফুটোৱা এইবোৰক আমি সাধাৰণতে বুলি কওঁ বিস্ফোৰণ বুলি কওঁ আমি এই তিনি প্ৰকাৰ দহনৰ বিষয়ে আলোচনা কৰোঁ এক নম্বৰ হৈছে ৰেপিড কম্বাচন কম্বাচন ইন হুইচ গেছ বাৰ্ণছ ৰেপিডলি টু প্ৰডিউচ হিট এণ্ড লাইট ইজ নেজ ৰেপিড কম্বাচন যি দহনত গেছীয় পদাৰ্থৰবিধ অতি দ্ৰুতভাৱে জ্বলি উঠি তাপ আৰু পোহৰ উৎপন্ন কৰে তেনেধৰণক দ্ৰুত দহন বোলে যে কথাটো হৈছে যে দ্ৰুত দহন সাধাৰণতে গেছীয় পদাৰ্থৰ ক্ষেত্ৰতে সংঘটিত হয় সেইকাৰণে আমি কৈছোঁ যে যিধৰণৰ গেছীয় পদাৰ্থৰবিধ অতি দ্ৰুতভাৱে জ্বলি উঠি তাপ আৰু পোহৰ উৎপন্ন কৰে তেনে দহনক দ্ৰুত দহন বোলে আৰু এনে দহনবোৰ সাধাৰণ গেছীয় পদাৰ্থৰ দহনবোৰ সাধাৰণতে অতি খৰতকীয়াভাৱে হয় সেইকাৰণে ইয়াক দ্ৰুত দহন বুলি কয় হয় এতিয়া এক্সাম্পল হৈছে বাৰ্ণিং অফ এল পি জি এল পি জি দহন তোমালোকে অনুমান কৰিব পাৰিছা চাগে যে আমি খৰিয়াডাল জ্বলাওঁতে যিমান সময় লাগে এল পি জিত মানে আমাৰ যিটো গেছ ঘৰত ব্যৱহাৰ কৰা গেছ ষ্ট'ভটোত লাইটাৰডাল জ্বলাই দিলে অতি সোনকালে জুইখিনি জ্বলি উঠে গতিকে এনেকুৱা ধৰণৰ দহনক কোৱা হয় ৰেপিড কম্বাচন বা দ্ৰুত দহন নেক্সট আহিলে স্পণ্টেনিয়াছ কম্বাচন নামটোৰ পৰা গম পাইছোঁ যে ই নিজে নিজে সংঘটিত হোৱা দহন এতিয়া ইয়াত কম্বাচন ইন হুইচ এ মেটেৰিয়েল চাডেনলি ব্ৰাছড আউট ইন টু ফ্লেমছ উইদাউট দ্য এপ্লিকেশ্যন অফ এনি এপাৰেণ্ট কজ ইজ কল্ড স্পণ্টেনিয়াছ কম্বাচন কোনো এটা স্পষ্টকাৰক নক নোপোৱাকৈ বা নোহোৱাকৈ পদাৰ্থ এটা হঠাৎ শিখাসহ জ্বলি উঠিলে তেনেধৰণক স্বতঃস্ফুট দহন বুলি কোৱা হয় এতিয়া চাওক আমি দহন কিয় সংঘটিত হয় দহন সংঘটিত হ'বলৈ দুটা আমাৰ কণ্ডিশ্যন ফুলফিল হ'ব লাগিব এক নম্বৰ কথা অক্সিজেন উপস্থিত থাকিব লাগিব আৰু দুই নম্বৰ কথা যে বস্তুটোৰ বস্তুটোৱে প্ৰজ্বলন উষ্ণতা বা ইগনিশ্যন টেম্পেৰেচাৰটো পাবগৈ লাগিব যে যি নিম্নতম উষ্ণতাত বস্তু এটা জ্বলি উঠে সেই উষ্ণতাটো পাব লাগিব এতিয়া কিছুমান বস্তু প্ৰজ্বলন উষ্ণতা বা ইগনিশ্যন টেম্পেৰেচাৰটো বহুত কম সাধাৰণতে কোঠা এটাৰ ভিতৰত যিমান উষ্ণতা হৈ থাকে তাতকৈও কম উষ্ণতাতে ই জ্বলি উঠিব পাৰে সেয়েহে বস্তু এটাক যদি আমি মুকলি কৰি দিওঁ কোনোবা এটা পাত্ৰত ভৰাই উঠা বা ইয়াত বায়ুৰ পৰা আঁতৰত ৰখা বস্তু এটাক যদি বায়ুৰ সংস্পৰ্শলৈ আহিবলৈ দিয়া হয় তেতিয়াহ'লে কি হয় যে কোঠাত থকা উষ্ণতাটোতে ই জ্বলি উঠিব পাৰে তেনেকুৱা দহনক কোৱা হয় স্পনটেনিয়াছ কম্বাচন ইয়াৰ কাৰণে আৰু বেলেগকৈ তাপ প্ৰয়োগ কৰিবলৈ দৰকাৰ নাই সাধাৰণ কোঠাটোৰ যিটো উষ্ণতা থাকে বা ৰুমটোৰ যিটো টেম্পাৰেচাৰ থাকে ৰুম টেম্পেৰেচাৰতে ই জ্বলি উঠিব পাৰে গতিকে এনেকুৱা ধৰণৰ এটা এক্সাম্পল হৈছে বাৰ্ণিং অফ ফচফফৰাছ ফচফৰাছৰ দহন হৈছে স্পণ্টেনিয়াছ কম্বাচন বা স্বতঃস্ফীট দহনৰ এটা উদাহৰণ নেক্সট আহিলে এক্সপ্ল'চন কম্বাচন ইন হুইচ এ ছাডেন ৰিয়েকশ্যন টেক্স প্লেচ উইথ দ্য ইভলিউচন অফ হিট লাইট এণ্ড ছাউণ্ড ইজ কল্ড এক্সপ্লেচন যিধৰণত কোনো আকস্মিক বিক্ৰিয়াৰ দ্বাৰা তাপ পোহোৱাৰ শব্দ উৎপত্তি হয় তেনেধৰণক বিস্ফোৰণ হ'লে এতিয়া প্ৰথম কথা ইয়াত কি হ'ব লাগিব ছাডেন ৰিয়েকশ্যন বা আকস্মিক বিক্ৰিয়া সংঘটিত হয় এনেকুৱা ধৰণৰ তাপ পোৱাৰ লগে লগে বস্তুটোত কি হয় এটা আকস্মিক বিক্ৰিয়া বা হঠাতে হোৱা এটা ৰিয়েকশ্যন ফৰ্মেশ্যন ৰিয়েকশ্যন হঠাতে এটা ৰিয়েকশ্যন হয় ঠিক আছে আৰু এই ৰিয়েকশ্যনৰ ফলত তাপ পোহৰ আৰু শব্দ উৎপত্তি হয় তিনিটা বস্তু লাগিব হিট লাইট এণ্ড ছাউণ্ড ফৰ্মেশ্যন হ'লে তেতিয়া তাক কি বুলি ক'ম আমি এক্সপ্ৰেশ্যন বুলি ক'ম তো ইয়াত আগতে আমাৰ আগৰ দহনকেইটা তাপ আৰু পোহৰ উৎপন্ন হয়েই লগতে ইয়াত কি হৈ যায় শব্দ উৎপন্ন হয় আমি গম পালোঁ বিস্ফোৰণৰ এটা উদাহৰণ হৈছে বাৰ্ণিং অফ ক্ৰেকাৰছ বা ফটকাৰ দহন আমি দেৱালীত যিবিলাক বোম ফটকা ফটাও বোম ফটকাৰ দহনকে কি বুলি কোৱা হয় বিস্ফোৰণ বুলি কোৱা হয় নেক্সট আহিলে ফ্লেম বা শিখা ফ্লেম ইজ এ হট গ্লয়িং বডি অফ ইগনাইটেড গেছ হুইচ ইজ প্ৰডিউচড হোৱেন চামথিং ইজ অন ফায়াৰ এভৰি ছাবজেঞ্চ ড নট প্ৰডিউচ এজ ফ্লেম অন বাৰ্ণিং কোনো এবিধ পদাৰ্থ দহনৰ ফলত উৎপন্ন হোৱা জল জ্বলন্ত গেছৰ অংশটোক শিখা বোলে অৱশ্যে সকলো পদাৰ্থ গ্ৰহণৰ ফলত শিক্ষা উৎপন্ন নহয় এতিয়া কি হয় কিছুমান বস্তু জ্বলালে এটা বস্তু কিবা এটা বস্তু আমি জ্বলাইছোঁ জ্বলিলে কি হয় যে আমি দেখোঁ যে ই জ্বলি থকা বস্তুটো এফালৰ পৰা জ্বলিবলৈ আৰম্ভ কৰে জুইকুৰা আগবাঢ়ি গৈ থাকে কিন্তু আন কিছুমান বস্তুত কি হয় য'ত জ্বলোৱা হয় জ্বলাই দিয়া অংশটোৰ ওচৰতে ঠিক এনেকুৱা এটা মণ্ডল এটাৰ সৃষ্টি হয় ঠিক আছে ইয়াকে কি বুলি কোৱা হয় শিক্ষা বুলি কোৱা হয় এটা বডি এটা ফৰ্মেশ্যন হয় তেনেকুৱা ইগনাইটেড গেছৰ বডি বুলি কৈছোঁ তাৰমানে কি যে ইয়াৰ এই বস্তুটোত দহন হোৱাৰ লগে লগে ইয়াৰ পৰা কিছুমান গেছ নিৰ্গত হয় আৰু গেছখিনি যি ঠাইত দহন সংঘটিত হৈ থাকে বা কম্বাচন চলি থাকে কম্বাচন চলি থকা অংশটোৰ ঠিক ওপৰতে গৈ ই ক্ৰমশ জ্বলিবলৈ আৰম্ভ কৰে গেছীয় অংশটো জ্বলিবলৈ আৰম্ভ কৰে গেছ এতিয়া এই গেছীয় অংশ জ্বলি থকাৰ লগে লগে তাক কি হয় যে ইয়াক এটা বিশেষ আকৃতিত দেখা পোৱা যায় যেনেকৈ আমি কেৰাচিন তেলৰ মম কেৰাচিন তেলৰ চাকি বা লেম্প বা মম এডাল জ্বলাওঁতে বা মিঠাতেলৰ চাকি জ্বলাওঁতে আমি দেখিছোঁ তাত কি হয় এটা শিক্ষা উৎপন্ন হয় আৰু ইয়াৰ কাৰণটো হৈছে যে এইবোৰ পদাৰ্থত দহনৰ লগে লগে দহন হোৱা অংশৰ ঠিক ওপৰত কিছু গেছীয় অংশৰ দহন চলি থাকে কিন্তু গেছীয় অংশ গেচীয় পদাৰ্থখিনি দহন চলাৰ লগে লগে তাত শিক্ষা উৎপন্ন হয় এতিয়া কথাটো হ'ল সকলোবিলাক পদাৰ্থ দহনৰ ফলত শিক্ষা উৎপন্ন নহয় কিছুমান পদাৰ্থ দহনৰ ফলতহে শিক্ষা উৎপন্ন হয় উদাহৰণস্বৰূপে কেৰাচিন মম এইবোৰ পদাৰ্থ দহনৰ ফলত শিক্ষা উৎপন্ন হয় এতিয়া শিখা এটা তিনিটা মূল অংশ থাকে তাক কোৱা হয় ফাৰ্ষ্ট অংশটো কোৱা হয় ডাৰ্ক জোন বা কৃষ্ণমণ্ডল দুই নম্বৰ অংশটো কোৱা হয় লুমিনাছ জোন বা দীপ্তিমান মণ্ডল আৰু তিনি নম্বৰ অংশটো কোৱা হয় নন লুমিনিয়াছ জোন বা দীপ্তিহীন মণ্ডল গতিকে তোমালোকৰ নামকেইটা মনত ৰাখা ডাৰ্ক জোন কৃষ্ণমণ্ডল বুলি কোৱা হয় অসমীয়াত দুই নম্বৰটো যে লুমিনাছ জোন অসমীয়াত দীপ্তিমান মণ্ডল তিনি নম্বৰটো লন নন লুমিনিয়াছ জোন বা দীপ্তিহীন মণ্ডল এতিয়া আমি চিত্ৰত চাম যে কোনটো অংশক কি বুলি কোৱা হয় গতিকে আমি এইখিনি নামখিনিও আছে আমাৰ কাষতে চিত্ৰটো আছে গতিকে আমি এবাৰ চাই ল'ম ইয়াত ভালদৰে মন কৰা ইয়াত তিনিটা মূল অংশ দেখিছোঁ একেবাৰে ওপৰ অংশত প্ৰায় মটীয়া ৰং বা প্ৰায় ক'লাৰ নিচিনা এটা অংশ দেখিছোঁ এই প্ৰকৃততে আমি যেতিয়া শিখাত চাওঁ তেতিয়াহ'লে ইষত নীলা বা প্ৰায় ব্লু কালাৰত দেখা পোৱা যায় মাজৰ অংশটোত ৰঙচুৱা বা হালধীয়া অংশ আছে আৰু একেবাৰে তলৰ অংশটোত এই মাজৰ অংশ যি ঠাইতে শিক্ষা মানে আমাৰ মমৰ সূতাডাল থাকে সূতাডাল থকা অংশটোত কি হৈছে ই একেবাৰে ক'লা গতিকে এই যে সূতাডাল থকা অংশটোত কোৱা হয় সূতাডালৰ ঠিক কাষৰ অংশটোক কোৱা হয় ডাৰ্ক জোন বা কৃষ্ণমণ্ডল এইটো অংশক এই অংশটোক কোৱা হয় ডাৰ্ক জোন বা কৃষ্ণমণ্ডল দুই নম্বৰ অংশটো চাওঁ দুই নম্বৰত হৈছে লোমিনাছ জোন যে দীপ্তিমান মণ্ডল লোমিনাছ বা দীপ্তিমান শব্দটোৰ অৰ্থ হৈছে যে যি অংশ হয় পোহৰ বিলাই পোহৰ বিলোৱা অংশটোক দীপ্তিমান বা লুমিনাছ জোন বুলি কয় এতিয়া পোহৰৰ কোনটো অংশবিলাক যে এই ক'লা অংশৰ ঠিক কাষতে থকা ক'লা অংশৰ ঠিক কাষতে থকা এই অঞ্চলটোৱে পোহৰবিলাক গতিকে এই মাজৰ অংশ মাজৰ অংশটোকে শিখাডালৰ মাজৰ অংশটোকে কোৱা হয় লুমিনাছ জোন বা দীপ্তিমান অঞ্চল আকৌ শিখাডাল য'ত শেষৰ অংশ শেষ হৈছেগৈ প্ৰায় শেষৰ অংশত যে প্ৰায় নীলা ৰঙৰ নীলা ৰঙৰ যিটো আৱৰণ থাকে যিটো পাৰ্ট থাকে সেই পাৰ্টটোক আমি কি বুলি কওঁ দীপ্তিহীন অঞ্চল অৰ্থাৎ ইয়াৰ পৰা ই পোহৰ বিলাব নোৱাৰে আমি তিনিটা অঞ্চল চিনি পালোঁ ডাৰ্ক জোন একেবাৰে মাজৰ অংশত য'ত য'ত সূতাডাল জ্বলে সূতাডালৰ ঠিক কাষতে থকা অংশ লুমিনাছ জোন বা দীপ্তিমান মণ্ডল ই হৈছে সূতাডাল থকা অংশটো ক'লা অংশটোৰ বাহিৰৰ অংশটো এই অংশটো তাক কোৱা হয় দীপ্তিমান বা লুমিনাছ অঞ্চল আৰু শেষৰ অংশটো হৈছে ন লুমিনাছ জন একেবাৰে শিখাডালৰ বাহিৰৰ অংশটোক কোৱা হয় দীপ্তিহীন বুলি কোৱা হয় বা নন লুমিনাছ জোন এতিয়া ইয়াত তিনিটা অংশৰে তাপ সমান নহয় আটাইতকৈ বেছি তাপ থকা অংশটো হৈছে বাহিৰৰ পাৰ্ট হতেজ পাৰ্ট যে ঠিক আছে আটাইতকৈ বাহিৰৰ অংশ যিটো আমাৰ নন লুমিনাছ জোন বুলি পাইছিলোঁ নন লুমিনাছ জোন বা দীপ্তিহীন অঞ্চলৰ তাপ আটাইতকৈ বেছি মাজৰ অংশৰ তাপ মধ্যমীয়া যিটো আমাৰ দীপ্তিম দীপ্তিমান মণ্ডল আছিলে দীপ্তিমান মণ্ডলৰ তাপ হৈছে মধ্যমীয়া তাপ আৰু একেবাৰে যিটো শেষৰ অংশ নন লিমিনিয়াছ জন নন লিমিনিয়াছ জোন চৰি ডাৰ্ক জোন যিটো একেবাৰে শেষত পাওঁগৈ ডাৰ্ক জোন ডাৰ্ক জোনটো হৈছে আটাইতকৈ কম উষ্ণতাযুক্ত অংশ গতিকে এই আমাৰ যদি হাত লাগে হাত যদি একেবাৰে শিক্ষাডালৰ বাহিৰৰ অংশত লাগে এই অংশটোত লাগিলে হাতৰ আটাইতকৈ বেছিকৈ পৰিব কিন্তু হাত যদি একেবাৰে শিক্ষাডাল য'ত সূতাডাল জ্বলি আছে সূতাডাল জ্বলি থকাৰ ওচৰত যদি আমাৰ কিবা কাৰণত হাত লাগি যায় সেই অংশত আমাৰ হাতটো কমকৈ পৰিব গতিকে এইখিনি হৈছে আমাৰ শিক্ষাৰ বিভিন্ন অংশসমূহ নামকেইটা গম পালোঁ আৰু ইয়াত চিত্ৰ চাই ল'লোঁ কোনটো অংশই কি বুজায় এতিয়া তোমালোকে গম পাইছা যে সোণাৰীয়ে বা সোণাৰীয়ে কাম কৰোঁতে কি কৰিছে তেওঁলোকে এডাল বেকা পাইপেৰে ইয়াত পাইপেৰে কি ফুৱায় ফুৱায় কি কাৰণে যে যিটো আটাইতকৈ বেছি উত্তপ্ত অংশ উত্তপ্ত অংশটোক বতাহৰ সহায়ত কাষলৈ ঠেলি লৈ যায় যাতে ই কি কৰে যে আমি যিটো অংশত যি যিবোৰ ধাতু সোণ বা ৰূপত তেওঁলোকে তাপ দিবলৈ বিচাৰে তাপ দিবলৈ দিয়া অংশটো যাতে ই পোনে পোনে গৈ স্পৰ্শ কৰে শিখাডাল ফুৰাই দিয়াৰ লগে লগে এনেকুৱা হৈ যাব আৰু এই যি সোণ বা ৰূপ ধাতুটো থাকিব ধাতুটোত পোনে পোনে আটাইতকৈ উষ্ণতাযুক্ত অঞ্চলটোৱে ই স্পৰ্শ কৰিব পাৰিব গতিকে এইখিনি হৈছে আমাৰ শিখাৰ বিষয়ে নেক্সট আহিলে ফিউল বা ইন্ধন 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 কাক কয় যিবোৰ পদাৰ্থ দহনৰ ফলত ঘৰুৱা আৰু ঔদ্যোগিক ক্ষেত্ৰত ব্যৱহাৰ প্ৰয়োগ কৰিব পৰাকৈ তাপ উৎপন্ন হয় তেনে পদাৰ্থবোৰক ইন্ধন বোলে ফিউল আৰ ছাবচটেঞ্চেছ ডেট গিভ চাছ হিট হুইচ হুইচ উই ইউজ ডমেষ্টিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল পাৰপজেছ চাৰ্চেছ উড কেৰাচিন এণ্ড পেট্ৰ'ল একজাম্পল হৈছে কি কাঠ কেৰাচিন আৰু পেট্ৰল এইকেইটা হৈছে আমাৰ কি ইন্ধনৰ উদাহৰণ যিবোৰ পদাৰ্থ দহনৰ ফলত ঘৰুৱা উদ্যোগ ক্ষেত্ৰত তাপ প্ৰয়োগ কৰিব পৰাকৈ প্ৰয়োগ কৰিবলৈ তাপ উৎপন্ন হয় মানে তাপটো উৎপন্ন হয় সকলোবোৰ পদাৰ্থ দহন কৰিলে তাপ উৎপন্ন হয় কিন্তু আমি ব্যৱহাৰযোগ্য তাপ উৎপন্ন কৰিব পাৰিব লাগিব সেই তাপখিনি আমি কিবা কামত ব্যৱহাৰ কৰিব পাৰিব লাগিব তেতিয়াহে তাক ইন্ধন বুলি কোৱা হ'ব উদাহৰণস্বৰূপে খৰি জ্বলোৱাৰ ফলত আমি কি কৰিব পাৰোঁ ভাত ৰান্ধিব পাৰোঁ গতিকে খৰি হ'ব আমাৰ এক প্ৰকাৰ ইন্ধন কিন্তু সৰু কাগজ টুকুৰা কাগজ জ্বলোৱাৰ লগে লগে কি হয় যায় ই ইমান বেছি তাপ নিদিয়ে গতিকে আমি কাগজক ইন্ধন বুলি ক'ব নোৱাৰোঁ কাগজ জ্বলালেও তাপ উৎপন্ন হয় কিন্তু কাগজক ইন্ধন বুলি কোৱা নহয় এইকাৰণে যে কাগজ জ্বলোৱাৰ ফলত যি তাপ উৎপন্ন হয় সেই তাপ অন্য কোনো কামত ব্যৱহাৰৰ কাৰণে উপযোগী নহয় গতিকে ইন্ধন কি বস্তু বুজি পালোঁ নেক্সট আহিলে যে ইন্ধনৰ দহন ক্ষমতা কেলৰিফিক ভেলু বা কেলৰিমান অসমীয়াত কোৱা হয় কেলৰিমান যে এফিচিয়েঞ্চি অফ ফেল ফিউল মানে এটা ফিউল এটাৰ আমি যিটো ক্ষমতা দহন ক্ষমতা বা এফিচিয়েঞ্চি থাকিব এফিচিয়েঞ্চিটো ব্যৱহাৰ কৰিব জুখিবৰ কাৰণে এটা ৰাশি ব্যৱহাৰ কৰোঁ সেই ৰাশিটোক কোৱা হয় কেলৰিফিক ভেল্যু আৰু অসমীয়াত কোৱা হয় কেলৰিমান দ্য এমাউণ্ট অফ হিট প্ৰডিউচড বাই কমপ্লিট কম্বাইচন অফ ওৱান কেজি অফ ফিউল ইজ কল্ড কেলৰিফিক ভেল্যু অফ ডেট ফিউল এই কথাটো হৈছে কি এক কেজি ভৰৰ কোনো এটা ইন্ধন দহনৰ ফলত যি পৰিমাণৰ তাপ উৎপন্ন হয় তাকেই ইন্ধনবিধৰ কেলৰিমান বোলে এক কেজি দহনৰ ফলত যিমান তাপ উৎপন্ন হয় সেই উৎপন্ন হোৱা তাপটোকে কেলৰিফিক ভেল্যু বা কেলৰিমান বুলি কোৱা হয় ত' ধৰি লৈছোঁ আমি এটা এক্সাম্পল লৈ লওঁ এটা এক্সাম্পল লওঁ আমি এ আৰু বি দুটা দুইটাই এক কেজি লৈছোঁ এ নামৰ এটা ইন্ধন আৰু বি নামৰ এটা ইন্ধন এই নামৰ ইন্ধনটো এক কেজিত ইন্ধন পৰাৰ ফলত আমাৰ উৎপন্ন হৈছে দহ কিলো কিলোৰি টাপ উৎপন্ন হৈছে টাপৰ এককটো কিলোৰি ডাঙৰ একক হৈছে কিলো কিলোৰি ঠিক আছে আৰু এটা বস্তু এক কেজি ইন্ধন পোৱাৰ ফলত আমাৰ বিছ কিলো কিলোৰি তাপ উৎপন্ন হৈছে খুব ভালকৈ বুজিবলৈ চেষ্টা কৰিবা যে এটা বস্তু এক কেজি পৰাৰ লগে লগে আমাৰ কিমান তাপ উৎপন্ন হৈছে দহ কিলো কিলৰ তাপ আৰু আন এটা বস্তু এক কেজি পৰিলে বিছ কিলোকেলিৰ তাপ উৎপন্ন হয় ইয়াৰ কোনটোৰ পৰা বেছি তাপ পাইছোঁ ডেফিনেটলি বি টোৰ পৰা বেছি তাপ পাইছোঁ গতিকে যিটোৰ পৰা তাপ বেছি পাওঁ সেইটোৰ পৰা আমি কাম বেছি কৰিব পাৰিম গতিকে কেলৰিমান যিমানে বাঢ়িব বস্তুটো সিমানে কি হ'ব ইন্ধনটো আমাৰ কাৰণে ভাল হ'ব গতিকে ইয়াৰ কথাটো সেইটোৱেই হ'ল যে সেই কেলৰি এটা ইন্ধন কিমান কাৰ্যক্ষম কিমান ভাল সেইটোক আমি হিচাপ কৰিবৰ কাৰণে কেলৰিমান ব্যৱহাৰ কৰোঁ গতিকে কেলৰিমান যিমানে ডাঙৰ হয় সিমানে ইন্ধনটো উপযোগী হয় এতিয়া বুজি পালা কথাটো তোমালোকে এক কেজিৰ ইন্ধন দহনৰ ফলত উৎপন্ন হোৱা তাপৰ পৰি তাপকে কি বুলি কোৱা হয় কেলৰি কেলৰিমান বা কেলৰিফিক ভেল্যু বুলি কোৱা হয় এতিয়া ইয়াৰ কেলৰিফিক ভেল্যু ইউনিটটো হৈছে কিলোজোল পাৰ কেজি অসমীয়া ধৰা অসমীয়াতকৈ কিলোজোল প্ৰতি কিলোগ্ৰাম কিলোৰিমানৰ একক এইটো পৰীক্ষাত প্ৰায়ে সদায় কিলোৰিমানৰ এককটো জেমনত ৰাখিব লাগিব তোমালোকে ঠিক আছে নেক্সট আহিলে যে আমি পাইছোঁ যে বিভিন্ন ইন্ধন আছে বিভিন্ন ইন্ধনবিলাক আমাৰ কি হয় সকলোবোৰ ইন্ধন উপযোগী নহয় কি কি ক্ষেত্ৰত এটা ইন্ধনত ভাল ইন্ধন বুলি কোৱা হ'ব বা উপযোগী ইন্ধন বুলি কোৱা হ'ব এতিয়া প্ৰথম যিটো আইডিয়েল বা আদৰ্শ আদৰ্শ বা আইডিয়েল হ'বলৈ অৰ্থটো হৈছে যে ই ইয়াক ই সকলোতকৈ ভাল বা ইয়াকে ইয়াকে সকলোৱে আদৰ্শ হিচাপে গ্ৰহণ কৰিব পৰা ইন্ধন কিন্তু প্ৰকৃততে চাবলৈ গ'লে আমি আদৰ্শ ইন্ধন বুলি কোনো ইন্ধনেই নাপাওঁ তাৰমানে যিকেইটা গুণ থাকিব লাগে প্ৰকৃতাৰ্থত আটাইকেইটা গুণ কাৰোৱেই নাই কিন্তু সম্পূৰ্ণ নাথাকিলেও প্ৰায় ওচৰৰ গুণ ইহঁতক থাকে গতিকে আমি সেইকাৰণে কওঁ যে আদৰ্শ ইন্ধন বুলি প্ৰকৃতাৰ্থত কোৱা হয় যদিও যে আমি প্ৰেক্টিকেল লাইফত আদৰ্শ ইন্ধন কেতিয়াও নাপাওঁ আমাৰ কিবা নহয় কিবা এটা কম থাকিবই তথাপিও আমি কি কি থাকিলে মানে আদৰ্শ ইন্ধন বুলি ক'লোহেঁতেন সেইখিনি আমি ডিছকাছ কৰোঁ এইটো হৈছে কি ইজিলি কম্বাষ্টেবল বা সহজে দাহ্য ইন্ধনবিধ সহজে জ্বলি উঠিব লাগিব ইন্ধনবিধ জ্বলাবলৈ আমাৰ কাৰণে কি হ'ব লাগিব সহজ হ'ব লাগিব তেতিয়াহে তাক এটা ভাল ইন্ধন ইন্ধন বুলি ক'ম নেক্সট হৈছে হাই কেলৰি ফিটি অলপ আগত কৈছোৱেই যে কেলৰিমান যিমানে বাঢ়ি যায় ইন্ধনটোক আমি সিমানে ভাল বুলি ক'ম গতিকে এটা ইন্ধন ভাল বুলি ক'বলৈ হ'লে সি কি হ'ব লাগিব আটাইতকৈ বেছি মানে যিমান পাৰে বেছি কেলৰিমানযুক্ত হ'ব লাগিব নেক্সট আহিছে ইজিলি এভেইলেবল সহজে উপলব্ধ এতিয়া বাকী দুটা প্ৰথম দুটা গুণ থকাৰ পাছতো যদি এটা ইন্ধন সহজে উপলব্ধ নহয় যে আমি বিচাৰিলেই ইন্ধনটো নাপাওঁ পাবলৈ দিগদাৰ হয় তেনেকুৱা ইন্ধনত কেতিয়াও ভাল ইন্ধন বুলি কোৱা নহয় নেক্সট আহিলে ইজিলি ট্ৰান্সপৰ্টেবল পৰিবহণ সহস্ৰাদ্ধ এবিধ ইন্ধন এঠাইত পৰা আন ঠাইলৈ সহজে লৈ যাব পাৰিব লাগিব তেতিয়াহে তাক ভাল ইন্ধন বুলি ক'ম কাৰণ যদি লৈয়ে যাব নোৱাৰে যি ঠাইত ইন্ধনটো উৎপাদন হয় ধৰি লৈছোঁ আমাৰ পেট্ৰলিয়াম কয়লা এইবোৰ কি হয় শোধনাগাৰত উৎপন্ন হয় এতিয়া শোধনাগাৰৰ পৰা যদি বেলেগ বেলেগ ঠাইলৈ তাক লৈ যাব পৰা নহয় তেতিয়াহ'লে কেৱল সেই ইন্ধনটো ব্যৱহাৰ কৰিব নোৱাৰিম সেইকাৰণে ই ইয়াৰ পৰিৱহণ সহজসাধ্য হ'ব লাগিব সহজে এঠাইৰ পৰা আন ঠাইলৈ লৈ যাব পাৰিলে তাক আমি ভাল ইন্ধন বুলি ক'ম লাষ্ট পইণ্টটো আহিলে প্ৰডিউচেছ লেছ ৰেচিডিউ এণ্ড ইক' ফ্ৰেণ্ডলি কম অৱশিষ্ট উপাদান উৎপাদনশীল আৰু পৰিৱেশ অনুকূল ই কি হ'ব লাগিব কম অৱশিষ্ট বা ৰেচিডিউ ইয়াৰ অৰ্থটো হৈছে যে ইন্ধন এটা জ্বলোৱাৰ ফলত আমাৰ শেষত কি থাকে কিছুমান অৱশেষ অংশ থাকি যায় যেনেকৈ কাঠ এডাল জ্বলোৱাৰ পাছত শেষত কি থাকি যায় এঙাৰ থাকে গতিকে গতিকে এঙাৰটো যদি থাকে তাক আমি ভাল ইন্ধন বুলি নকওঁ অৱশেষ থাকিলে তাক ভাল ইন্ধন বুলি নকওঁ সম্পূৰ্ণ দহন হ'লেহে তাক ভাল ইন্ধন বুলি ক'ম উদাহৰণ হিচাপে এল পি জি এল পি জি জ্বলি যোৱাৰ পাছত কি হয় যায় তাৰপাছত আৰু কোনো এঙাৰ বা অন্য তেনেকুৱা পদাৰ্থ উৎপন্ন নহয় সেয়েহে আমি এল পি জি কি বুলি কওঁ ভাল ইন্ধন বুলি কওঁ ইয়াত কি হ'ব লাগিব ই লেচ চিডিও হ'ব লাগিব কম অৱশিষ্ট উৎপাদন কৰিব লাগিব আৰু লগতে পৰিৱেশ অনুকূল যে এই দহনৰ ফলত কোনো ধৰণৰ ক্ষতিকাৰক গেছ নিগত কৰিব নালাগিব তেনেকুৱা ক্ষেত্ৰত আমি তাক ভাল ইন্ধন বুলি কওঁ ইয়াৰ লগতে আৰু কিছুমান আছে কিতাপত তোমালোকে চাই ল'বা এইকেইটা হৈছে ইম্পৰ্টেণ্ট কথা আৰু ইয়াৰ লগতে আছে যে ই কি হ'ব লাগিব তোমাৰ দাম কম হ'ব লাগিব যিটো ইন্ধন আমি ব্যৱহাৰ কৰিছোঁ ইন্ধনটোৰ মূল্য কম হ'ব লাগিব ঠিক ইন্ধনটো যদি খুব বেছি দামী হয় সেই ইন্ধনটোক আমি ভাল ইন্ধন বুলি নকওঁ তোমালোকে কিতাপখন পঢ়িলে আৰু গম পাবা আৰু দুই তিনিটা কিতাপত পঢ়িবলৈ পাবা এতিয়া শেষত আহিলে যে এই ইন্ধনবোৰে আমাৰ পৰিৱেশৰ ক্ষতি কৰে শেষৰ কথাটো আহিলে যে ইন্ধনবোৰে আমাৰ পৰিৱেশৰ ক্ষতি কৰে ইন্ধনৰ দহনৰ ফলত সাধাৰণতে কাৰ্বন বেছিভাগ ইন্ধনৰ দহনৰ ফলত কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড গেছ যিমানে বেছি উৎপন্ন হয় তেতিয়াহ'লে কি কৰে পৃথিৱীখনৰ বায়ুমণ্ডলৰ ওপৰত আমাৰ যিটো এটমছফিয়াৰ আছে এটমচফিয়াৰৰ ওপৰত এটা লেয়াৰ সৃষ্টি কৰে আৰু সি যথেষ্ট তাপ উৎপন্ন কৰে সেই পৃথ পৃথিৱীৰ ভিতৰত থকা তাপখিনি বাহিৰলৈ যাব যাবলৈ নিদিয়ে আৰু ইয়াৰ ফলত আমাৰ গোলকীয় উষ্ণতা বৃদ্ধি হয় গ্ল'বেল ৱাৰ্মিং সৃষ্টি কৰে ই কাৰ্বন ডাই অক্সাইড গেছ বেছিকৈ নিৰ্গত হ'লে আৰু এটা আছে যে ই যদি আমি কোনো পদাৰ্থত যদি অক্সিজেন নাপায় ভালদৰে জ্বল জ্বলিবৰ সময়ত যদি ভালদৰে অক্সিজেন নাপায় তেতিয়া কাৰ্বন ডাই অক্সাইডৰ সলনি কাৰ্বন মনক্সাইড গেছ উৎপন্ন কৰে কাৰ্বন মনক্সাইড গেছটো অতিশয় অপকাৰী গেছ আমাৰ শ্বাস প্ৰশ্বাসৰ অসুবিধাৰ সৃষ্টি কৰে বা অন্য পৰিৱেশ দূষিত কৰিব পৰা ই উপাদান হৈছে এবিধ কাৰ্বন মনক্সাইড গতিকে কিছুমান পদাৰ্থৰ দহনৰ ফলত কাৰ্বন মনক্সাইডৰ সৃষ্টি হয় গতিকে এই আমাৰ পৰিৱেশৰ বাবে অতি ক্ষতিকাৰক নেক্সট আহিলে ছালফাৰ আৰু ডিজেলৰ দহনত ছালফাৰ ডাই অক্সাইড উৎপন্ন হয় আৰু এটা আছে ছালফাৰ ডাই অক্সাইড এছ অ' টু নামৰ এটা গেছ ছালফাৰ ডাই অক্সাইড উৎপন্ন হয় ছালফাৰ দহনৰ ফলত কয়লা আৰু ডিজেলত কিছু পৰিমাণে ছালফাৰ ৰোগ হৈ থাকে গতিকে এইবোৰ ধৰ এইবোৰ ইন্ধন যেতিয়া আমি পুৰি দিওঁ পুৰাৰ ফলত ছালফাৰ ডাই অক্সাইড উৎপন্ন কৰে ইউ এপিড বায়ুমণ্ডল ক্ষতিকাৰক আৰু শ্বাস প্ৰশ্বাসৰ কাৰণে অপকাৰী গেছ গতিকে ইয়াৰ ফলত আমাৰ অসুবিধা হ'ব পাৰে আৰু এনে গেছ নিৰ্গত হোৱাৰ কাৰণে কি হয় যায় এচিড বৰষুণ হয় গতিকে যিমানবিলাক ইন্ধন আছে কম বেছি পৰিমাণে প্ৰত্যেক ইন্ধনে আমাৰ পৰিৱেশৰ বাবে ক্ষতিকাৰক গতিকে আমি ইন্ধনবোৰ ব্যৱহাৰ কৰোঁতে পৰিৱেশে যাতে বেছি ক্ষতি নহয় সেই বিষয়ে আমি সদায় মন কৰিব লাগে আৰু এনেকুৱা ইন্ধন বাছি উলিয়াব লাগে যাৰ পৰা ধোঁৱা কম নিৰ্গত হয় আৰু অৱশিষ্ট কম থাকে আৰু যাৰ সম্পূৰ্ণ দহন হয় সম্পূৰ্ণ দহন যেতিয়া হ'ব এটা ইন্ধন যেতিয়া কমপ্লিটলি কম বাৰ্ণ হ'ব বাৰ্ণ হোৱাৰ ফলত আমাৰ অৱশিষ্ট নাথাকিব আৰু বেছি ধোঁৱাও নালাগিব গতিকে তেনেকুৱা ইন্ধন সদায় ব্যৱহাৰ কৰিব লাগে যিবোৰ ইন্ধনৰ পৰা বেছি ধোঁৱা ওলায় আৰু অৱশিষ্ট থাকি যায় তেনেকুৱা ইন্ধনৰ পৰিৱেশ দূষিত কৰিব পাৰে গতিকে এই পাঠটো ইমানতে শেষ হৈছে তোমালোকে ইয়াত ইয়াত থকা যিমানখিনি কুৱেশ্যন আনচাৰ আছে কুৱেশ্যন আনচাৰখিনি কৰি চাবা নোৱাৰিলে তোমালোকে জনাবা মোক জনাবা আৰু ক্লাছ টিচাৰক জনালেও হ'ব তাৰপিছত আমি ডিছকাছ কৰিম